Hello guys, welcome back to our YouTube channel. So এইটো ভিডিওত আমি ডিসকাস কৰিম আমি অলৰেডি ডিসকাস কৰি আছিলো টেন্সৰ বিষয়ে সো এইটো ভিডিওত আমি ডিসকাস কৰিম প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াছৰ বিষয়ে ঠিক আছে সো এইটো টেন্সৰ বিষয়ে ডিসকাস কৰিম অলৰেডি আমাৰ আগৰ ভিডিওত তোমালোকে দেখিবলৈ পাইছে যে প্ৰেজেন্ট টেন্সৰ ডিফাৰেন্ট ভাগসমূহ আমি ডিফাৰেন্ট সেট ভিডিওত আমি কি কৰি আছো ডিসকাস কৰি আছো সো আজিৰ এই ভাগটো আমি এইটো ভিডিওত ডিসকাস কৰিম ওকে সো আগলৈ যোৱাৰ আগতে তোমালোকে চেনেলটি সাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও আমি আমাৰ চেনেলৰ মাজেৰে প্ৰকাশ কৰি থাকিম যত কোৱালিটি কন্টেন্ট অলৱেজ মেটাৰ কৰিব এণ্ড কোৱালিটি কন্টেন্ট আমি আপলোড দিবলৈ যত্ন কৰিম ঠিক আছে তো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস তো অলৰেডি আমি পারফেক্ট টেন্স ডিসকাস কৰিছিলো ইয়াৰ লগত এতিয়া আহিল কন্টিনিউয়াস ঠিক আছে সো ইয়াত নো ডিফাৰেন্স কি আছে প্ৰেজেন্ট পারফেক্ট টেন্সৰ লগত so the first we will discuss in terms of the formation of the sentence subject তাৰপিছত আমি কি লগাম have বা has verb তাৰ লগত been ইউজ কৰিম then main verb ঠিক যেনেকৈ continuous verbত কি হয় ing যোগ হয় আমাৰ প্ৰেজেন্ট পারফেক্ট continuous tenseটো কি হ'ব এটা ing যোগ হ'ব then subject sentence টি কমপ্লিট কৰিবলৈ either আমি কি লিম অবজেক্টিভ লগাম নাইবা আমি কি লিখিম complement right so this is the formation to কি কাৰণে ইম্পৰ্টেন্ট যেতিয়া বাক্যটা আইডেন্টিফাই কৰিব লাগে যেতিয়া ক্লাস 10 বা ক্লাস 12 ৰ ল'ৰা-ছোৱালী এটা বাক্যটা আইডেন্টিফাই কৰিব লাগে then this form is very important okay আৰু যদি আমি সেন্টেন্স কাৰেকচনত যদি বাক্যটো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস ব্যৱহাৰ কৰিব লাগে then this form is also important again for class 10 student যেতিয়া আমাৰ কি কয় translation দিয়ে translation to এনেকুৱা ধৰণৰ formation বোৰ important হয় so আমি জানো হা present perfect continuous tense ক'ত ব্যৱহাৰ কৰো that action that has stopped or recently stopped যিকোনো এটা কাম এই মাত্ৰ শেষ হ'ল নাইবা recently stop হৈছে আৰু তেনেকুৱা ধৰণৰ বাক্যত এই tense টো ব্যৱহাৰ কৰো second the action that started in the past and is continuing now ঠিক আছে কিবা এটা কাম past tense মানে অতীততে আৰম্ভ হৈছে কিন্তু এতিয়ালৈকে চলি আছে next the action that began in the past still happening and might continue কিবা এটা কাম pastত আৰম্ভ হৈছে এতিয়ালৈকে চলি আছে আৰু কি কন্টিনিউ হৈ থাকিব পাৰে ফিউচাৰ তো এই তিনিটা কন্ডিশনত আমি কি ইউজ কৰো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স আমি ব্যৱহাৰ কৰো সো বৰ বিশেষ নাই এইটো এনসার তো ভিডিওটি তেনে শর্ট হ'ব তো আমি एग्जांपल তিনটা ডিসকাস কৰো why is the grass wet has it been raining খাবুৰ কিয় টিকি আছে বৰষুণ দিছিলে নেকি বাৰু ঠিক আছে that action has stopped or recently stopped এইটো প্ৰথমটো উদাহৰণত আহিল okay so you don't understand because you have not been listening তুমি ভালকে শুনি থকা নাছিলা হেইভাবে তুমি বুজি পোৱা নাই এটা কাম পাষ্টতে হৈ গৈছে যে ভালকে শুনা নাছিল সেই কাৰণে এতিয়া বুজি পোৱা নাই কিন্তু তাৰ আউটকামটো এতিয়াও চলি আছে right next action has begun in the past still happening and might continue মই এটা প্ৰজেক্টত I have been working on this project since last month মই last monthৰ পৰা এইটো প্ৰজেক্টত কাম কৰি আছো আৰু সেই কামটো কি ইন ফিউচাৰটো বস্তুটো কন্টিনিউ হ'ব পাৰে ঠিক আছে সো ইয়াতেও কি হয় since আৰু for ইউজ হয় তো আমি আগৰ ভিডিওত কৈছিলো since কোড ব্যৱহাৰ হয় for কোড ব্যৱহাৰ হয় এই ভিডিওটিৰ শেষতে আগৰ ভিডিওটিৰ কি থাকিব লিংকটো থাকিব তোমালোকে সেই আগৰ ভিডিওটোত গৈ চাব পাৰা এবাৰ ৰিভিজন কৰি চাব পাৰা ঠিক আছে নেক্সট আমি চাও ইয়াত নো ব্যৱহাৰ কোড কেনেকৈ ভালকে হয় ইট এমফাসাইজ মানে প্ৰেজেন্ট পারফেক্ট টেন্স টো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স perfect continuous tense to ki hoy it emphasizes the duration of an action that has been happening over a period leading up to the present agor pora eta period loi pine kam to hoise I am suffering I have been suffering from fever last monday pora moi jorot bhugi asu it is often used with a time expression already discussed korilu for আৰু since ব্যৱহাৰ হয় to indicate the duration of the action okay
So it is not commonly used with non-continuous verb. Non-continuous verb আমি ক'ত ডিসকাস কৰিছো যেটো ভিডিওত continuous present continuous টেন্সৰ বিষয়ে ডিসকাস কৰিছিলো তাত আমি non-continuous verb কিছুমান আছে যেনেকে no ঠিক আছে তাৰ পিছত love hate এইবোৰ হল non-continuous verb so non-continuous verb বোৰ কি এইটো টেন্সত ব্যৱহাৰ নহয় that means present perfect continuous টেন্সত ব্যৱহাৰ নহয় the focus এই টেন্সত কি হয় the focus is on the process or activity rather than the result কি আউটকাম হ'ব হেতুৰ ওপৰত নহয় just activity টোত ফোকাস কৰা যায় last this example যে মই প্ৰজেক্টটো শেষ হ'ব কমপ্লিট নহব কৰিব পাৰিম নোৱাৰিম হেতু পিছৰ কথা বাট প্ৰজেক্টটো কন্টিনিউ হৈছে হেতু ব্যৱহাৰ হ'বলৈ এইটো টেন্স ব্যৱহাৰ হয় ঠিক আছে সো আমি ইমানগাল কথা কেলে ডিসকাস কৰিলো আমি ইমানগাল কথা এই কাৰণে ডিসকাস কৰিলো কেতিয়াবা বাক্যটোৰ কি হয় গাঠনি কেনেকে কৈছে সেই বস্তুটো জানি পিনেও এই টেন্সটো যে আমি ব্যৱহাৰ কৰিব লাগে হেতুৰ বিষয়ে ক্লিয়াৰ হ'ব পাৰি বাবে আমি গুটেইখিনি বস্তু কনসেপ্ট ইয়াতে ডিসকাস কৰিলো ঠিক আছে সো কিবা যদি কনফিউজন আছে আপোনালোকে বা তোমালোকে ভিডিওৰ কমেন্ট সেকশনত আমাক জনাব পাৰা আৰু এই গ্ৰামাৰ সিৰিজটো তোমালোকে কেনেকুৱা পাইছা আমাক কমেন্ট কৰি নিশ্চয় জনাবা চেনেলটি সাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল আৰু past টেন্সৰ বিষয়ে ফিউচাৰ টেন্সৰ বিষয়ে আমি লাহে লাহে সৰু সৰু ভিডিও আনিম যাতে তোমালোকৰ বৰ নোহোৱা সহজে অলপ সময়ৰ ভিতৰত বস্তুটো ৰিভিজন কৰি ল'ব পাৰা ঠিক আছে আজিলৈ ইমানে থাকিল এই ভিডিওটোৰ মাজেৰে চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ